হেল্ল' হেল্ল' আপোনালোক কেনে আছে? আশা কৰোঁ সকলোৱে ভালেই আছে। মই ভাল পোৱা আইটেম পৰ্বলৈ আকৌ এবাৰ আপোনালোকক স্বাগতম জনালোঁ। তো আজি মই ভাল পোৱা আইটেমছৰ দ্বিতীয়টো ৰেচিপি লৈ আহিছোঁ। আহকচোন চাওঁ আজি দ্বিতীয়টো মই ভাল পোৱা আইটেমছত কি আছে। ইয়াতে মই লৈ লৈছোঁ কুণ্ডলি কেইটামান, নহৰু কেইডোখৰ, কেঁচা জ্বলা তিনিটা, কাজু, আৰু যদি কাজু ল'ব নিবিচাৰে তেনেহ'লে মগজ ল'লে হ'ল। আৰু ইয়াতে লৈ লৈছোঁ মই বনধনিয়া। এতিয়া আৰু লগতে লৈ লৈছোঁ ৰহৰ দালি। আৰু এই কুণ্ডলিকেইটা মই এতিয়া জুইত পুৰি ল'ম। আৰু কাজুকেইটা মই গৰম কৰি লৈছোঁ। আহকচোন পুৰি লওঁহি। কুণ্ডলিকেইটা জুইত পুৰাৰ আগতে মিঠাতেল সানি ল'ম। এয়া মিঠাতেল লগোৱা হৈ গ'ল কুণ্ডলিকেইটাত। এতিয়া এইখিনি পুৰি ল'ম। এয়া মই এডাল ব্যৱহাৰ কৰিছোঁ, ইয়াতে মই কুণ্ডলিকেইটাত দি দিম। এয়া এনেকৈ পুৰি ল'ম। এয়া এইখিনি পুৰা হৈ গ'ল কুণ্ডলিখিনি। এতিয়া এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত পেষ্ট বনাই ল'ম। ইয়াতে কুণ্ডলি দি দিলোঁ। তাৰপিছত নহৰু, এয়া বনধনিয়া, জ্বলা আৰু কাজু। তাৰপিছত ইয়াতে দি দিম ৰহৰ দালি। এইখিনি এতিয়া পেষ্ট বনাই ল'ম। এতিয়া ইয়াতে অলপমান পানী দি দিম। ক'লা নিমখ দি দিম। এতিয়া আকৌ পিচি ল'ম। এয়া কুণ্ডলিখিনি পিচা হৈ গৈছে। মই কিন্তু এইখিনি বেছি মিহিকৈ পিচা নাই, আপোনালোকে যদি বিচাৰে মিহি কৰি পিচি ল'ব পাৰে। এয়া মই এইখিনি এতিয়া উলিয়াই লৈছোঁ। ইয়াৰ গুণাগুণ আৰু বেনিফিটছবিলাক ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে চাই ল'ব। যদি আজিৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। যদি মোৰ ভিডিঅ'ছবিলাক কোনো নতুন লোকে চাই আছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব মাই চেনেল। থেংক ইউ।